তো হেল্ল' গাইছ আপোনাক স্বাগতম জনাইছোঁ আমাৰ ইউটিউবছ অনলাইনৰ আজিৰ নতুন ভিডিঅ'লৈ। তো গাইছ যদি আপুনি ড্ৰাইভিং লাইচেন্স হোল্ডাৰ হয় বা ড্ৰাইভিং লাইচেন্স আছে আপোনাৰ, তেনে ক্ষেত্ৰত আপোনালৈ আছে এটা গুৰুত্বপূৰ্ণ খবৰ। যদি আপোনাৰ ড্ৰাইভিং লাইচেন্স আছে তেনে ক্ষেত্ৰত আপুনি কৰিব লাগিব এটা বিশেষ কাম। যদি আপুনি কাম নকৰে তেনে ক্ষেত্ৰত আপোনাৰ যি ড্ৰাইভিং লাইচেন্স আছে সেই লাইচেন্সখন ৰিজেক্ট হ'ব পাৰে অথবা অচল হৈ পৰিব পাৰে। চ' এই বিশেষ কামটো কি ইতিমধ্যে কিন্তু আপোনালোকে গম পাইছে হয়তো। আপোনাৰ যিখন মোবাইল নম্বৰ আছে সেই মোবাইল নম্বৰত কিন্তু পৰিবহণৰ ফালৰ পৰা এখন মেছেজ আহিছে। সেই মেছেজত কিন্তু কোৱা হৈছে আপোনাৰ ড্ৰাইভিং লাইচেন্সৰ লগত কি কৰিব লাগিব, আপোনাৰ ড্ৰাইভিং লাইচেন্স কি কৰিব লাগিব। চ' মই ইয়াতে দি দিছোঁ, স্ক্ৰীনশ্বটটো আপুনি চাই ল'ব। যদি আপোনাৰ এতিয়ালৈকে ড্ৰাইভিং লাইচেন্সৰ লগত আপোনাৰ মোবাইলৰ নম্বৰ আৰু আপোনাৰ যিখন আধাৰ কাৰ্ড নম্বৰ এই দুইখন যদি সংলগ্ন কৰা নাই বা লিংক কৰা নাই, তেনে ক্ষেত্ৰত কিন্তু আপুনি ড্ৰাইভিং লাইচেন্সৰ সৈতে আপোনাৰ যিখন মোবাইল নম্বৰ আৰু আধাৰ কাৰ্ড নম্বৰ আছে সেই দুখন কিন্তু লিংক কৰিব লাগিব। যদি ইতিমধ্যে লিংক কৰিছে তেনে ক্ষেত্ৰততো কৰিছে, যদি কৰা নাই তেনে ক্ষেত্ৰত আপুনি কেনেকৈ লিংক কৰিব এইটো ভিডিঅ'ৰ জৰিয়তে A to Z প্ৰচেছ দেখুৱাবলৈ গৈ আছোঁ। চ' ভিডিঅ'টো অলপ স্কিপ নকৰি সম্পূৰ্ণ শেষলৈ চাই থাকিব। যদি এতিয়ালৈকে আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষত থকা বেল আইকনটো বজাই ৰাখিব। সো এইটো লিংক কৰিবলৈ হ'লে আপুনি কিন্তু এইটো পেজত আহিব লাগিব বা এইটো ৱেবছাইটত আহিব লাগিব। সেইটো ৱেবছাইটত লিংক আপুনি ক'ত পাব, কেনেকৈ এইটো ৱেবছাইটত আহিব ভিডিঅ'ৰ শেষত দেখুৱাই দিম আপুনি এইটো ৱেবছাইটত কেনেকৈ আহিব। সো ইয়াতে দেখা পাইছে এইটো যেতিয়া এইটো পেজত আহিব, অহাৰ পাছত ইয়াতে দেখা পাইছে এণ্টাৰ ইউৰ DL নাম্বাৰ। ইয়াতে দেখা পাইছে এণ্টাৰ ইউৰ DL নাম্বাৰ হেয়াৰ। সো ইয়াতে যিখন আপোনাৰ ড্ৰাইভিং লাইচেন্স নম্বৰ আছে সেই ড্ৰাইভিং লাইচেন্স নম্বৰটো এইটো বক্সত এণ্টাৰ কৰিব লাগিব। ইয়াতে দেখা পাইছে ডেট অফ বাৰ্থ। ইয়াতে আপোনাৰ যিখন ডেট অফ বাৰ্থ ইয়াৰ পৰা আপুনি কেলেণ্ডাৰৰ পৰা চিলেকশ্যন কৰি ইয়াতে লিখি দিব লাগিব। আৰু ইয়াতে দেখা পাইছে DL হোল্ডাৰ্ছ লাষ্ট ট্ৰানজেকশ্যন ষ্টেট। ইয়াৰ পৰা চিলেক্ট ষ্টেট বুলি আছে, ইয়াতে আপুনি অসমখন চিলেক্ট কৰিব লাগিব। যেতিয়া অসমখন চিলেক্ট কৰিব ইয়াতে এটা কেপচাৰ কোড দেখা পাইছে, এই কেপচাৰ কোডটো এইটো বক্সত ফিল কৰিব লাগিব বা কেপচাৰ কোডটো এইটো বক্সত এণ্টাৰ কৰিব লাগিব। যেতিয়া আপুনি কেপচাৰ কোডটো এইটো বক্সত এণ্টাৰ কৰিব, এণ্টাৰ কৰাৰ পাছত আপুনি এটা অপশ্যন দেখা পাব ছাবমিট নামৰ, সেই ছাবমিট অপশ্যনত ক্লিক কৰি দিব লাগিব। যেতিয়া আপুনি ছাবমিট অপশ্যনত ক্লিক কৰিব, ছাবমিট অপশ্যনত ক্লিক কৰি দিয়াৰ পাছত কি হয় মই দেখুৱাই দি আছোঁ, ৱেইট কৰিব। চ' ইয়াতে কিন্তু দেখা পাইছে মই অলৰেডি ছাবমিট কৰিছোঁ। ইয়াতে কিন্তু অলৰেডি মই লিখি দিছোঁ। এতিয়া জাষ্ট ছাবমিট অপশ্যনত যেতিয়া ক্লিক কৰিব, ছাবমিট অপশ্যনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু এটা অপশ্যন আহিব, মই দেখুৱাই দি আছোঁ আপোনালোকক। চ' যেতিয়া ছাবমিট অপশ্যনত ক্লিক কৰিব, ছাবমিট অপশ্যনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু আপোনাৰ এনেকুৱা এটা অপশ্যন আহিব, দেখা পাইছে ইয়াতে। এতিয়া কি কৰিব লাগিব, ইয়াতে আপোনাৰ আধাৰ নম্বৰটো দিব লাগিব। ইয়াতে দুটা অপশ্যন দেখা পাইছে, এণ্টাৰ ইউৰ ভেলিড এণ্টাৰ আধাৰ নাম্বাৰ অৰ ভেলিড ID। মই প্ৰেফাৰ কৰিম আপুনি আধাৰ নম্বৰটো চিলেক্ট কৰিব। আধাৰ নম্বৰত টিক কৰি কিনে ইয়াতে আপোনাৰ আধাৰ কাৰ্ডৰ যি নম্বৰ আছে 12 ডিজিট, এই 12 ডিজিট নম্বৰটো ইয়াতে এণ্টাৰ কৰিব। এণ্টাৰ কৰাৰ পাছত ইয়াতে এটা অপশ্যন দেখা পাব জেনেৰেট OTP, এটা অপশ্যন আছে জেনেৰেট OTP অপশ্যনত ক্লিক কৰি দিব লাগিব। যেতিয়া আপুনি জেনেৰেট OTP অপশ্যনত ক্লিক কৰিব, ইয়াতে আপোনাৰ OTP এণ্টাৰ কৰি দিব। এণ্টাৰ কৰাৰ পাছত আপুনি তলফালে স্ক্ৰল কৰিব, ইয়াতে দেখা পাইছে টিক বক্স আছে, টিক বক্সত টিক কৰি দিব। টিক কৰি দিয়াৰ পাছত ইয়াতে দেখা পাব এটা অপশ্যন অথেণ্টিকেট। জাষ্ট এই অথেণ্টিকেট অপশ্যনত ক্লিক কৰিব লাগিব। মই বাকীখিনি দেখুৱাই আছোঁ। চ' মই ইয়াতে আধাৰ নম্বৰ দিছোঁ। আধাৰ নম্বৰত দিয়াৰ পাছত মই OTPত ক্লিক কৰাৰ পাছত OTPটো আহিছে, মই OTP এণ্টাৰ কৰিছোঁ। আপোনাৰ আধাৰ নম্বৰৰ লগত যিটো মোবাইল নম্বৰ আছে, মোবাইল নম্বৰত সেই OTP যাব। OTPটো দিয়াৰ পাছত আপুনি কিন্তু জাষ্ট ইয়াতে 20 ছেকেণ্ড দেখা পাইছে, ইয়াতে কিন্তু ৰিছেট নকৰিব, জাষ্ট আপুনি অথেণ্টিকেট অপশ্যনত ক্লিক কৰিব লাগিব। যেতিয়া আপুনি অথেণ্টিকেট অপশ্যনত ক্লিক কৰিব, ইয়াতে কিন্তু আপোনাৰ ফটো, আপোনাৰ যি আধাৰ কাৰ্ডৰ হেৰি আছিলে চব ইয়াতে কিন্তু আহি যাব। যদি আপুনি এইটো সুবিধা হৈছে, আপুনি যদি আধাৰ কাৰ্ডখন চেঞ্জ কৰিছিলে বা পিছলৈ আপডেট কৰিছে, তেনে ক্ষেত্ৰত কিন্তু আপোনাৰ আধাৰ কাৰ্ডখন আপডেট হৈ আহিব। ইয়াতে আপডেট হোৱাৰ পাছত আপোনাৰ ড্ৰাইভিং লাইচেন্সো কিন্তু আপডেট হৈ যাব। চ' ইয়াতে যদি আপুনি লিখি দিব বিচাৰে কিবা কিবি, লিখিব নোৱাৰিব চাগে লিখিব। তাৰপিছত ইয়াতে তলফালে স্ক্ৰল কৰিব, ইয়াতে কিন্তু আপোনাৰ এড্ৰেছখিনি আহি যাব, দেখা পাইছে। জাষ্ট আপুনি কি কৰিব, প্ৰচিড অপশ্যনত ক্লিক কৰি দিব লাগিব। যেতিয়া আপুনি প্ৰচিড অপশ্যনত ক্লিক কৰিব, প্ৰচিড অপশ্যনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু ইয়াতে আপোনাৰ নাম, আপোনাৰ দেউতাৰ নাম, ইয়াতে কিন্তু গোটেইখিনি অপশ্যন ঠিকে আহিছে, দেখা পাইছে। ইয়াতে ফোন নম্বৰ আহিব। জাষ্ট আপুনি কি কৰিব, এতিয়া জাষ্ট প্ৰচিড অপশ্যন যে দেখা পাইছে, প্ৰচিড অপশ্যনত ক্লিক কৰি দিব লাগিব। ইয়াতে যি প্ৰচিড অপশ্যন দেখা পাইছে, এই প্ৰচিড অপশ্যনত ক্লিক কৰিব লাগিব। যেতিয়া আপুনি প্ৰচিড অপশ্যনত ক্লিক কৰিব, এতিয়া আপোনাৰ মোবাইল নম্বৰটো ইয়াতে এণ্টাৰ কৰিব লাগিব। যদি আপোনাৰ আগৰ মোবাইল নম্বৰটো দিয়া আছে তেনে ক্ষেত্ৰততো কথা নাই। যদি আপুনি আপোনাৰ আগৰ নম্বৰটোৱে আছে তেনে ক্ষেত্ৰত আপুনি সেই আগৰ নম্বৰটো ইয়াতে এণ্টাৰ কৰি দিব। আৰু যদি নাই তেনে ক্ষেত্ৰত আপুনি নতুন
মোবাইল নম্বৰ কিন্তু এটা এড কৰিব পাৰিব ইয়াতে এটা মোবাইল নম্বৰ এণ্টাৰ কৰিব লাগিব তাৰপিছত আপুনি জাষ্ট প্ৰচিড অপশ্যনত ক্লিক কৰি প্ৰচিড কৰিব লাগিব ইয়াতে দুটা অপশ্যন দেখা পাইছে সেম মোবাইল নম্বৰে এণ্টাৰ কৰিব এণ্টাৰ কৰাৰ পাছত জাষ্ট ইয়াতে এটা অপশ্যন দেখা পাইছে প্ৰচিড অপশ্যনত ক্লিক কৰিব লাগিব মই দি আছোঁ সো মই কিন্তু মোবাইল নম্বৰ ইয়াতে এণ্টাৰ কৰি দিছোঁ জাষ্ট প্ৰচিড অপশ্যনত যেতিয়া ক্লিক কৰিব আপোনাৰ মোবাইলত আৰু এটা OTP আহিব এই OTPটো ইয়াতে এণ্টাৰ কৰিব লাগিব সো মই OTPটো এণ্টাৰ কৰি দি আছোঁ OTPটো এণ্টাৰ কৰাৰ পাছতে কিন্তু আপোনাৰ যিখন দেখাই আছোঁ সো মই অলৰেডি কিন্তু OTPটো এণ্টাৰ কৰিছোঁ এণ্টাৰ কৰাৰ পাছত ইয়াতে এটা অপশ্যন দেখা পাইছে ভেৰিফাই জাষ্ট আপুনি ভেৰিফাই অপশ্যনত ক্লিক কৰিব লাগিব যেতিয়া আপুনি ভেৰিফাই অপশ্যনত ক্লিক কৰিব আৰু এবাৰ আপোনাৰ মোবাইল নম্বৰটো ইয়াতে থাকিব জাষ্ট প্ৰচিড অপশ্যনত দেখা পাইছে প্ৰচিড অপশ্যনত ক্লিক কৰি দিব যেতিয়া আপুনি প্ৰচিড অপশ্যনত ক্লিক কৰি দিব প্ৰচিড অপশ্যনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু আপুনি এনেকুৱা এটা অপশ্যন দেখা পাব সাকসেসফুলি আপডেটেড লাইসেন্স নাম্বাৰ সো আপোনাৰ মোবাইলত কিন্তু মেছেজো আহি যাব এনেকুৱা আহি গৈছে দেখা পাইছে সাকসেসফুলি আপডেটেড লাইসেন্স নাম্বাৰ তাৰপিছত উইথ মোবাইল নাম্বাৰ আপডেট কিন্তু হৈ গৈছে চাব পাৰিছে সো এইটো ভিডিও আপুনি এনেকৈ আপোনাৰ ড্ৰাইভিং লাইসেন্সৰ সৈতে আপোনাৰ মোবাইল নম্বৰখন লিংক কৰিব লাগিব আৰু আধাৰ কাৰ্ড নম্বৰখনো লিংক কৰিব লাগিব সো মই দেখুৱাই দিব বিচাৰিছিলোঁ যে আপুনি এইটো লিংকত কেনেকৈ আহিব সো এইটো লিংক পাবলৈ হ'লে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে জাষ্ট আপুনি তাতে ক্লিক কৰি কিন্তু আপুনি ডাইৰেক্ট এইটো লিংকত আহিব পাৰিব সো আজিৰ ভিডিঅ'টো ইমানলৈকে আছিল ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব ভিডিঅ'টো যদি হেল্পফুল বুলি ভাবে তেনেহ'লে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰক সো সম্পূৰ্ণ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ থেংক ইউ জয় অসম